দেখুন মুখ্যমন্ত্রী পদ্মপুর বা ধোকা দিয়ে এপা দে যেতবে প্মপুরের উপনিচন হয়েছিল মুখ্যমন্ত্রী গোটে ভার্চুয়াল মিটিং করে নির্বাচন ঘোষণা হওয়া পূর্বুর এবং সেইটি পাখাখি আটশো কোটি টঙ্কার কাম পদ্মপুর নির্বাচন মন্ডল হেলা বলে কহিল এবং পরবর্তী সময় পদ্মপুর সব ডিভিজন কু স্বতন্ত্র জেলার মা দুইশো কোটি টঙ্কার চাষি ইনপুট সবসিডি দিয়া যাব এবং বরগড় নুয়াপড়া রেলওয়ে লাইন লাগে জমি যোগাই দিয়া কেন্দুপত্র তোলাালী মানুষ শহে পরসেঁট বোনস দিয়ে যাব চাকরি সর্তা বলি লগু করা অনেক প্রতিশ্রুতি পদ্মপুর বা আসলে এবং প্রধানমন্ত্রী ফসল বীমা পাই রাজ্য সরকার তার বিভাগ একথা আসলে কিন্তু দুর্ভাগ্যর বিষয় আজ মুখ্যমন্ত্রী যেতবে ধন্যবাদ দেওয়া পদ্মপুর অঞ্চল যাই পদ্মপুৰবী আশা কৰিছিলে যে মুখ্যমন্ত্ৰী ঘোষণা কৰিব কেতিয়ে তাৰিখ ভিতৰত পদ্মপুৰ সবডিভিজন গোটেই স্বতন্ত্ৰ জিলা হ'ব কাই গৰ সেইদাইছিলে যে ডিচেম্বৰ তেইছ সুদ্ধা পদ্মপুৰ সবডিভিজন গোটেই স্বতন্ত্ৰ জিলাৰ মান্যত প্ৰক্ৰিয়া আৰম্ভ হ'ল আজি পুনি যায়কি ক'লে গোটেই বৰষ ভিতৰত হ'ব বুলি পদ্মপুৰবাসীক ধকা দেহ কোটি টকা ইনপুট চব্ছিডি এক পৰচেণ্ট চাছী ভি ছী মধ্যম চাছী ইনপুট চব্ডি পাই নাহি কোৱাড়ে গ'লে দুইশ কোটি টকাৱৰ মুখ্যমন্ত্ৰীকৰ এতিয়া তোলা কেন্দুপত্ৰ শে পৰচেণ্ট ব'নস দুইশ কোটি টকা লাভ পাওঁ শহে পৰচেণ্ট ব'নছৰ কথা ঘোষণা কলে কেন্দুপত্ৰ তোলালী মানুহ ছাত্ৰবৃত্তি বিবাহ সহায়ত ঘোষণা কলে আজি পৰ্যন্ত ছাত্ৰবৃত্তি বিবাহ সহায়ত পাওঁ যিমান আবেদন কৰি মুখ্যমন্ত্ৰীকৰ প্ৰতিশ্ৰুতি এখন য' কথা সেই আজি কাষকি কয়ে নাই কেন্দ্ৰমন্ত্ৰী মানুহ সদ্বুদ্ধি দিলে কিন্তু কাকি মুখ্যমন্ত্ৰী ঘোষণা কলে নাই যে বৰগড়ৰু নোৱাৰাোৱা পঢ়া যি ৰেলৱে লাইন পাইছা চৰকাৰ জমি অধিগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিছে এ কথা কাহি ঘোষণা কলে নাই জমি ওড়িশা চৰকাৰ দেৱ যে পৰ্যন্ত জমি হস্তন্তৰ ন হৈছিল ৰেলৱে বিভাগক সপৰ্ন্তলৱে তাৰ কাম আৰম্ভ কৰিব কাহ ভকুৱা বনাইকে মু নৰসিংহনাথ মাপ্ৰভুঠাই প্ৰাৰ্থনা কৰু নবীন বাবু সদ্বুদ্ধি দিয় নিৰ্বাচন সময়ত যা যা প্ৰত্ৰুতি দিছিলে নবীন পট্টনা চাষীর কথা হোক ইনপুট সবসিডি হো জেলার কথা হোক রেলওয়ে লাইন রা হোক কেন্দুপত্র শ্রমিক মান কথা হোক এবং যা ষাটে পঁয়ষট্টি স্কুল বন্ধ হয়ে খোলি কথা তাঁর সদ্বুদ্ধি দিও যা পালন করতু এ পদ্মপুর বা ধোকা দিয়েছেন এ ধোকা পদ্মপুর বা বরদাস্ত করবে না